কবিতাৰ নাম জালুকবাৰীত এৰাতি, কবি কেশৱ মহন্ত। জালুকবাৰীত ৰাতি আমন জিমনকৈ মৰিশালিখন জীয়াই আছে, কবৰবোৰ জীয়াই আছে হাড়ে হাড়ে। যাৰ মাত নাই, অন্তৰ এটা সুৰংগৰে গৈ আছে, আন্ধাৰ আন্ধাৰ আন্ধাৰ। মই মঙহৰ পৰা আত্মাত সৰি পৰিলোঁ। মৰা শৱবোৰ জীয়াই আছে, চেঁচালাও খোলাবোৰ বাকৰিখনত উবুৰি খাই জীয়াই আছে। হাড়ৰ মাজত জীয়াই আছে মৃত্যুবোৰ। নিজম মাজনিশাৰ জমজম মাতৰ দৰে সেই ৰাতি হঠাৎ কুকুৰৰ ভুক ভুক যেন লগা এজাক সেমেকা বতাহ। দংখনৰ বিষত উফন্দি উঠিছে চেঁচা ঠেৰেঙা বোবা জয়াল। চৈ আৰু চৈৰ পিছফালে বগা পিছ কাপোৰেৰে থকা গৰু গাড়ী এখনত মই অকলে আহি আছো। গৰুহালৰ ডিঙিৰ টিলিঙাত শৰ হাঙিৰ সংগীত। মই অকলে আহি আছো এটা সুৰংগৰে, আন্ধাৰ আন্ধাৰ আন্ধাৰ। মই মঙহৰ পৰা আত্মাত সৰি পৰিলোঁ। ঘূৰি চাবলৈ ভয় লাগিছে, কিবা এটা পিছে পিছে আহি আছে। আগফালে সুৰংগৰ আন্ধাৰ, ভয় লাগে। আৰু সুৰংগৰ য'ত শেষ হ'ব তাত মই পিছমুৱা হ'মনে? আগলৈ চাবলৈ ভয় লাগিব যে এজাক প্ৰেতাত্মাই মোলৈ কবৰ খান্দি আছে।